হয়ে গেল আর এটা আর গোল্ডেন বিচ বলে আর এখানে ওসরতে বিচ এখন আছে এখন বলে ধুনিয়া তাতে যাওয়ার প্ল্যান আছে কিন্তু মই একদম যাব নোৱাৰো মোৰ আচৰিত ধৰণে লেতেৰা মানে কাহিবও নোৱাৰো মই হাহিবও নোৱাৰো তেনেকুৱা এটা কঁকালৰ বিষ হৈছে তো এতিয়া হোটেল যাওঁ হোটেল গৈ পেলাই ৰেষ্ট কৰোঁ পেইন কিলাৰ খাই পেলাই মই একদম নোৱাৰিম কাইলৈ আকৌ আমি কোণাৰ্ক টেম্পল যাম ভুৱনেশ্বৰ তো তাৰ কাৰণে আজি ৰেষ্ট ল'বই লাগিব নহ'লে মই একদম নহ'ব তো এতিয়া কিবাকে গাড়ীখনত গৈ বহোঁ বহি পেলাই যাওঁ আৰু আৰু মানে ক'ৰবাত ক'ৰবাত নাহিলোঁ হয় যদিও মায়ে বোলো চাওক বুলি মাৰ কাৰণে আহি আছোঁ আৰু মা ভাল লাগি আছে নে নাই বহুত বহুত ভাল লাগিছে ন এনজয় কৰি আছা বহুত এনজয় এনজয় মানে কিনো আৰু সকলোৱে আহিব বিচাৰে ন জগন্নাথ জগন্নাথ টেম্পল জগন্নাথ মন্দিৰ সকলোৱে আহিব বিচাৰে ইমান ভাল লাগিছে আহি পেলাই খুব বিৰাট ধুনীয়া লাগিছে বিৰাট ওচৰৰ পৰা আমি দৰ্শন কৰিব পাৰিছোঁ আজি বহুত মানুহ কোনো ভি আই পি ভি ভি আই পি হ'লেও সেইখিনি ভিৰ সহ্য কৰিবই লাগিব সেইখিনি ভিৰ দি সোমাবই লাগিব আৰু খুব ধুনীয়াকৈ আমি তাতে হেৰি কৰিছোঁ দৰ্শন কৰিছোঁ বহুত বেছি ভাল লাগিল আৰু বেলেগ বেলেগ বিভিন্ন মন্দিৰ আছে লগতে জগন্নাথ বাবা খুব সুন্দৰ বিৰাট ওচৰৰ পৰা আমি ভালকৈ দৰ্শন কৰিছোঁ আৰু পটককৈ গুচি আহিব লগাও হোৱা নাই কিছু সময় থাকি পেলাই দৰ্শন কৰিব পাৰিছোঁ বহুত বেছি ভাল লাগিছে মানে আজি মানে দুবাৰ সফল মানে আমাৰ এই যাত্ৰাটো একদম সফল আৰু বাকী কালি ভালকৈ দৰ্শন অঁ কালি বাকী সূৰ্য মন্দিৰ আছে কোণাৰ্ক কোণাৰ্কত তাতেও যাম তাতো দেখাম আপোনালোকক ঘূৰি ফুৰি আমি মেগী খাব বহিছোঁ তিনিও সাগৰৰ পাৰত এইফালে আছে অপজিট আমাৰ হোটেলখন হোটেলৰ সন্মুখতে যিটো ৰাস্তাটো সিপাৰে সাগৰখন আছে সেইফালে দেখাই নাই দেখিছে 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 এয়া দূৰত ঢৌ আহি আছে এতিয়া আমি খাই বহি আছোঁ মেগী দেৱশ্ৰী একদম প্ৰিয় জেগা এই দিদীজনীয়ে মেগী বনায় চাহ বনায় তাকে মাতি আনিছে বেয়া বনোৱা নাই বাৰু প্ৰত্যেক ভাগৰ লাগিছে কিন্তু দিনবিলাক এনেকৈ যাব মন নাই কাৰণ যাব হ'বই আমাৰ কাইলৈ কি এক্সপ্ৰেশ্যন দিছা মই তাৰমানে কি মোক সহায় কৰা নাই নেকি আজি আমাৰ পুৰীত লাষ্ট ডে হয় আজি ৰাতি আমাৰ ট্ৰেইন আছে আৰু ৰাতিপুৱা এতিয়া আমাৰ মই সাগৰৰ পাৰত গৈ আহিলোঁ আহি এতিয়া দুয়োটাই চাহৰ জুতি লৈছোঁ চাহ আৰু মাৰ যিটো পিঠা বস্তু নহয় ইয়াতে একো নাছিলে মুগডাল মুগডাল আৰু চাহ খালোঁ খাই পেলাই এতিয়া অকণমান বজাৰ চজাৰ কিবা ওলাই যাওঁ নেকি চাহৰ কি কৰিব পাৰোঁ ইয়াতে সাগৰৰ পাৰত
তারপর ইভিনিং 5:30 বাজাত মই দেখুম আপোনালোকক এটা বস্তু হয় আরতি হয় সাগরক আরতি করে যেনে গঙ্গা আরতি হয় তেনে কেটা সাগরত আরতি হয় ফটো দেখাবো কানে ট্রাই করিম আমি সাবো যাম 5:30 যদি মিলে আর আজি রাতি 10:40 তোমার 10:40 10:30 তো ট্রেন আছে ব্যাক টু কলকাতা তারপর আকো গুয়াহাটি যাব লাগিব মা একদম সাগর পার বেলে গঞ্জে গেছিল হাড়ি চাড়ি একদম উড়াই উড়াই ফটো উঠছে মা আৰু চাওঁতে চাওঁতে আমাৰ আজি পুৰীত কেনেকেনো এই দুটা দিন পাৰ হৈ গ'ল গমেই নাপালো আজি এতিয়া ৰাতি 8:15 ট্ৰেইন আছে আৰু এতিয়া 5:30 বাজিলে আৰু আমি মা আৰু মই পুৰীৰ ৰাস্তাই ঘাটে এনেকৈ ঘূৰি ফুৰিছোঁ আৰু ঘূৰি ফুৰি সৰু সুৰা কিবা কিবি এনে আৰু ফ্ৰিজ মেগনেট এনেধৰণৰ বস্তু যিবিলাক বিচ্ছৰ ওচৰৰ দোকান থাকে তাৰ পৰা লৈছোঁ বেলেগ বস্তু ইয়াত নাপায়ো গতিকে এতিয়া সেয়া আমাৰ হোটেল পালোৱে গতিকে গৈ এতিয়া আৰু ওলাই যাম আৰু মানে ষ্টেচনলৈকে কাৰণ 8:15 হ'ব ষ্টেচন অকণমান দূৰো আছে আৰু বেছি ট্ৰেফিক জাম পাব পাৰোঁ গতিকে আমি পটককৈ ওলাই দিম আৰু এতিয়া গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ' চাই ভাল পাইছে আৰু যদি ভাল পাইছে তেনেহ'লে কি কৰিব লাইক কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে তো লগ পাম আৰু সোনকালে এই ভিডিঅ'টো মই ষ্টেচনলৈকে চলাম ষ্টেচনত ট্ৰেইনত উঠি খুচুৰা পইচা পৰি গৈছে ট্ৰেইনত উঠি এই ভিডিঅ'টো শেষ কৰি দিম থেংক ইউ ছ' মাছ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে খুব ভাল লাগিলে পুৰীত আৰু পুৰীত মই আহি ক'ত আছিলোঁ হোটেল নীলাদ্ৰী খুব ভাল হোটেল সকলো ধৰণৰ সুবিধা ইয়াত আছে এয়া বীচৰ একদম অপজিটতে সেইখন নীলাদ্ৰী এইখন নীলাদ্ৰী গতিকে আপোনালোকে একদম আহিব পাৰে আহিলে নীলাদ্ৰীত থাকিব পাৰে মই ফোন নাম্বাৰ দি দিম আপোনালোকক ডেছক্ৰিপশ্যনত ঠিক আছে মই ভালকৈ দেখুৱাই আছোঁ ৰ'ব হোটেলখন এতিয়া আৰু 10-15 মিনিটৰ পিছতে আমি ওলাবই লাগিব লাষ্ট টাইমৰ কাৰণে মই এতিয়া চকী পাৰি থকা থাকে এনেকৈ চকীৰ সন্মুখত বহি আছোঁ আৰু ইফালে সাগৰৰ ঢৌ কেনেকুৱা ধুনীয়া এটা পৰিৱেশ তাৰমানে আহিব লাগে দেই ওচৰতে সাগৰ সদায় ভাল লাগে আৰু ওচৰতে পুৰী আছে যিহেতু পুৰীত আহিব লাগে এই টোপলা টাপলি লৈ এতিয়া যাওঁ আৰু হোটেলৰ ভিতৰত বাই বাই পুৰী আৰু ফাইনেলি আমি যাব ওলালোঁ এতিয়া পুৰীৰ পৰা কলকাতা ষ্টেচন আহি পালোঁ মায়ে পুৰা কান্দি কান্দি আহিছে আৰু সঁচাকৈ পুৰী মানে এনেকুৱা এটা জেগা বহুত বেছি দুখ লাগিছে বহুত বেছি বেয়া লাগিছে যাব একদম মন লাগি দুখ পাই নাই আৰু মোৰ বেগ চাওক চব বেগেই বেগ ট্ৰেইনত বহিয়ে মাৰ উঠিছে গেষ্ট্ৰিক মাক ইনো খুৱাই পেলাই এতিয়া পেলাই থোৱা হৈছে এনেকে আধা এখেত দেৱশ্ৰী এটা ইয়াতে পৰি থকা বেলুন পাই এইটোৰ লগতে খেলিছে কাৰণ আমাৰ এটা টিকেট এতিয়াও কনফাৰ্ম হোৱা নাই আছেনে ঠিকে নিকিনাকে সেইকেইটা হৈছে নেকি মানুহকেইজনক মানে পঠাই মেলি পেলাই কথা পাতি পেলাই তেখেতসকলক সেইটো চিট দি পেলাই এটা ইয়াতে ললো এতিয়া এটা যিটো কনফাৰ্ম হোৱা নাছিলে সেইটো এইটো কোচতে নহয় নেক্সট কোচত আছে তো সেইটোতো তাতে কোন যাব গতিকে আমি তিনিও এনেকে বহি পেলাই মাক হ'ব দিম আৰু আমি দুটা এটা চিটত বহি থাকিম এনেকে কটাই দিম আৰু ৰাতিপুৱা 5:30 গৈয়ে পাম ৰাতিপুৱা 5:30 আমি গৈয়ে পাম আৰু এতিয়া বহি বহি গৈ আছো আৰু মানে ট্ৰেইনৰ কাহিনী ট্ৰেইনৰ যাত্ৰা চলি আছে না গৈ আছে ধৰি আছে ট্ৰেইনখন ৰৈ আছে ষ্টেচনত এটা ষ্টেচন হয় ৰৈ আছে Thank you.
আমার টিকেট কনফার্ম নাই, সেই কারণে এটা এটা সিটত দুটা দুটা মানুষ হয়েছে আর এইফালে মোবাইলটাকে একটা সিটত দুটা হালত খারাপ। ফাইনালি আমি আহি পালো কলিকতা। এইটো ভিডিও ইমানতে শেষ করছো, ভাল লাগিলে লাইক কমেন্ট সাবস্ক্রাইব করে দিব মোর চ্যানেলটো।